নমস্কাৰ, জয় জয়তে আপোনালোক সকলোটিলৈ নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ। আৰু মই ৰুণুমণিয়ে আপোনালোকক মোৰ লাইফৰ চেনেললৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ নিশ্চয় আপোনালোক কুশলে আছে নহয়নে? বাৰু ময়ো বাৰু ভালেই আছোঁ। আজি মই মনতে মানে পায়স বনাম বুলি স্থিৰ কৰিছোঁ। কেনেধৰণৰনো পায়স বনাওঁ তাকে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, আৰু আপোনালোকেও মোৰ পায়স বনোৱা ভিডিঅ'টি শেষলৈকে চাব বুলি মই আশা ৰাখিছোঁ। ভিডিঅ'টি শেষলৈকে চাব, আৰু আপোনালোকে মোৰ ভিডিঅ'টি যদি ভাল পায়, প্ৰথমতে মই কৈছোঁ আপোনালোকে যেন ভিডিঅ'টি লাইক শ্বেয়াৰ কৰে, আৰু যিসকল নতুন ভিউৱাৰ্ছে চাই থাকে তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে। তেন্তে বলক মই মোৰ পাকঘৰলৈ যাওঁ, আৰু আপোনালোকো আহক মোৰ পাকঘৰলৈ, স্বাগতম জনাইছোঁ। পায়সৰ কাৰণে মই এই আমুল তাজা 2 লিটাৰ লৈছোঁ। আমুল তাজাৰ গাখীৰে পায়সটো মই আজি বনাম, আৰু তাৰ বাবে মই লৈছোঁ অলপ ঘি। মোক অলপ ঘি লাগিব পায়সৰ কাৰণে, আৰু মই লৈছোঁ অলপ মৌজোল লাগিব। আৰু পায়সৰ কাৰণে মই লৈছোঁ ইয়াত চাওক কাজু, খিচমিচ, তেজপাত আৰু ইলাচি লৈছোঁ। এই আৰু মই বাটাৰো লৈছোঁ, অলপ বাটাৰো দিম। এইখিনিয়ে মোক পায়সৰ কাৰণে লাগিব। চেনি লাগিব, এয়া মই চেনি লৈছোঁ জোখমতে। আৰু মই এই চাউল পায়সৰ কাৰণে চাউলখিনি মই অলপ সময় তিয়াই, মই প্ৰায় 10 মিনিটমান সময় তিয়াই চাউলখিনি মই টুকি থৈছোঁ। আৰু মই এতিয়া গাখীৰখিনি মই চচপেনত দি দিছোঁ, গাখীৰখিনি গৰম হ'বলৈ দিম অলপ। এই আটাইখিনি গাখীৰ দি মোৰ গাখীৰখিনি ইয়াত দেখিছে নহয় উতলি অহা নিচিনা হৈছে, গাখীৰখিনি গৰম হৈ গৈছে। আৰু এতিয়া মই গাখীৰত মোৰ পায়সৰ কাৰণে ৰেডি কৰা বস্তুখিনি প্ৰথমে মই ইয়াত তেজপাত দি দিছোঁ। আপোনালোকে বাৰু মোৰ ধৰণে পায়স বনায়নে, আপোনালোকে কেনেধৰণে পায়স বনায় মোক জনাব। আৰু এয়া চাউলখিনি মই টুকি অলপ জৰজৰীয়া কৰি ৰাখিছিলোঁ, সেই চাউলখিনি মই এয়া পায়সত দি দিছোঁ। পায়সৰ চাউল আচলতে অলপ সময় তিয়াই ৰাখিলে ভাল হয়, তেতিয়া পায়সটো মানে ফুটি উঠে। ধৰক কেতিয়াবা আমাৰ কি হয়, পায়সৰ চাউলৰ মজাটো নিসিজে যে, সেই তেনেকুৱা নহয়। আৰু মই মোৰ উতলিছে যে অলপ দেখিছে, এতিয়া মই কাজু, খিচমিচ, তাৰপিছতে মই ইয়াত ইলাচিখিনিও মই দি দিম। সকলোখিনি বস্তু মই একেলগে দি দিছোঁ আৰু উতলিবলৈ দিম। পায়স বনোৱা পদ্ধতি বহুতে বহু ধৰণেৰে বনায়, গতিকে মই এনেধৰণেৰে বনাই ভাল পাওঁ, আৰু খাবলৈও যথেষ্ট মানে সোৱাদ হয়। আপোনালোকে কেনেকৈ বনায় জনাব দেই, কমেণ্ট কৰিব আৰু ভিডিঅ'টো শেষলৈকে চাব। আৰু মই থোৱা চেনিখিনি এতিয়া মই চেনিখিনি দি দিছোঁ। প্ৰথমতে ভাবিছিলোঁ চেনিখিনি অলপ বেছি হ'ব নেকি, কিন্তু আচলতে নহয়, পায়স বুলি ক'লে অলপ মিঠা হ'বই লাগে নহয়নে, সেয়েহে মই গোটেইখিনি চেনি দি ইয়াত দি দিছোঁ। এয়া চাওক মোৰ উতলি আহিছে পায়সখিনি, প্ৰায় চাউলখিনি এয়া ফুটি উঠিছে মোৰ, পায়স হওঁ হৈয়ে আহিছে, আৰু অলপ সময় হ'লেই মোৰ পায়সখিনি হৈ যাব। পায়স আচলতে আমি অলপ মানে পনীয়া কৰিয়েই ৰাখিব লাগে, কাৰণ পিছত পায়সটো অলপ টান ধৰে। আৰু মই এয়া এচামুচ মৌজোল দি দিছোঁ, আৰু এই মৌজোল দিয়া চামুচখনেৰে মই ইয়াত ঘিটো দি দিম। এয়া মই ঘিটো দিছোঁ। পায়সখিনি চাওক ইমান ধুনীয়াকৈ উতলি আছে নহয়নে, আৰু এই বস্তুখিনি দিয়াৰ পিছত চাব ইমান ধুনীয়া এটা ক্ৰীম ৰং উঠি আহে নহয়, বৰ ধুনীয়া লাগে, মানে বহুত দেখিবলৈ ভাল লাগে। এয়া উতলিছে, আৰু মই একে চামুচেৰে মই এচামুচ বাটাৰো দি দিছোঁ। পায়স আমাৰ যিকোনো ক্ষেত্ৰতে প্ৰয়োজন হয় নহয়নে বাৰু, আমি ভাল কামৰ কাৰণে আচলতে আমি পায়স ব্যৱহাৰ কৰোঁ। আপোনালোকে মোৰ আগৰ ভিডিঅ'বোৰো আছে, আপোনালোকে চাব, মোৰ এয়া পায়সখিনি হৈ গৈছে, মই
গেছ অফ কৰি দিলোঁ। পায়কখিনি চাওক ইমান ধুনীয়া এটা ক্ৰীম ৰং উঠিছে। আৰু ইয়া মই পৰিৱেশনৰ কাৰণে এটা বাটিত উলিয়াই দিছোঁ, অলপ গৰম হৈয়ে আছে। কেনে পালে মোৰ এই পায়সৰ ভিডিঅ'টি? যদি ভিডিঅ'টি ভাল পাইছে তেন্তে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব। পুনৰ আৰু এটা ভিডিঅ' লৈ আকৌ আহিছোঁ আপোনালোকৰ মাজলৈ। ধন্যবাদ, বাই বাই।